পেলাইটো ৰামায়ণখিনি ষ্টাৰ্ট হৈ গ'ল। বহি পেলাইটো বহি পেলাইটো বহি পেলাইটো কথা এষাৰে পাতিব নাপালোঁ। জনাব দে দেৱতটো দি দে আৰু কি আৰু কাক মাতিবি জনাব আছে মই আছোঁ ই আছে আৰু কি কাবাক মাতিবলৈ আছে যদি কৈ দে নহয় ময়ো সুধিছোঁ তাৰমানে যদি আছে তেতিয়া হেৰি কৰি দে মিলাই দে মাতি দে কেইটা মাতিবি লাখন বোলে দহটা বজাত মই যাব পুৱা দহটা গুচি আহিব পইচাটো তাৰ হাততে দি পঠিয়াব পৰা দি থৈ আহিব